গাইজ, ভিডিওটো আজি আৰম্ভ কৰিছোঁ ফাৰ্মৰ ভিতৰৰ পৰাই। কিন্তু ভিডিঅ'টো বনাব একদমে মন নাছিল, মানুহজনে ভিডিঅ'টো নবনায়, মানে মনটোও বেয়া। কেনেকৈ আছোঁ পৰিয়ালটো আমি জানো আৰু। ইমান মানে ফাৰ্মখন আপোনালোকে দেখিছে, ভিডিঅ'ত পাই আছে, ফাৰ্মখন কৰিবৰ কাৰণে এটা বেটছ হৈছিল মাত্ৰ, এটা বেটছ উঠিছিল মাত্ৰ। কিন্তু যোৱাকালি যিটো বতাহ বৰষুণ শিল আহিল, প্ৰথমতে শিল আহিল, তাৰপাছত যিটো বতাহ আহিল, গোটেইবোৰ দেখিছেনে, গোটেই টিউবৱেল চব ওপৰত লৈ গ'ল। গোটেই মানে যিমান ফাৰ্মখন যিমান ডাঙৰ, গোটেই টিউবৱেল লৈ গৈছে, আৰু এইবোৰ পাত্ৰ এনেকৈ ভাঙি গৈছে। তাৰপাছত আপোনাৰ ফেন আছিল আমাৰ ইয়াতে, চাৰিখন ফেন আছিল, ফেনকেইখন পানী পৰি বেয়া হৈ গ'ল, সমস্ত বস্তু নোহোৱা হৈ গ'ল। মানে খুবেই বেয়া লগা, মানে এতিয়া ভিডিঅ'টো আমি এইকাৰণে বনোৱা নাই যি মানে হাঁহি ধেমালি বা সেইটোৰ কাৰণে বনোৱা নাই, বাট ভিডিঅ'টো এইটো কাৰণে বনাইছোঁ, স্মৃতি হিচাপে ৰ'ব। বেয়াও লাগিছে, চাওক ইমান টকা পইচা খৰচ কৰি ইমান টিউবৱেলটো আমাৰ বেয়া নাছিলে, কিন্তু বতাহে গোটেই ফালি লৈ গুচি গ'ল। আৰু এতিয়া ইমান টকাৰ প্ৰয়োজন হ'ব, সেইটো হয়তো যিসকলে ফাৰ্ম কৰিছে সেইসকলে হয়তো জানে। এতিয়া তেওঁ ওপৰত আছে, কিবা অকণমান পাৰে নেকি কৰি আছে, যিহেতু এটা ভাল আছিলে। আমাৰ পোৱালিকেইটা ওলাই গৈছিলে ইয়াৰ পৰা এক কেইদিনমান আগত, কিন্তু এতিয়া চাওক আপোনালোকে তেওঁৰ ওপৰত মানে যিখিনি পাৰে কৰি আছে। এইফালে আমাৰ গছো পৰিছে, গছডালো এইডাল গছ সম্পূৰ্ণ ফাৰ্মৰ কাষতে আছিল, ভাগ্য কিবা এটা ভাল আছিল কাৰণে হয়তো ফাৰ্মত নপৰিল। এই গছডালো পৰি গৈছে, এতিয়া গোটেই ধ্বংস হৈ গৈছে, আৰু একো নাই, ফাৰ্মখন বুলিবলৈ একো নাই। চাওক আপোনালোকে সম্পূৰ্ণ দেখাইছোঁ মই, চাওক বাহিৰৰ পৰাই দেখাইছোঁ, চাওক একো নাই, একো নাই, চব লৈ গৈছে। আৰু আগৰ নিচিনা নতুন কৰিব লাগিব, টিৰপলকেইখনো অলপো কাম নাই, গোটেই ফালি দিছে। ইমূৰ পৰা সিমূৰ যিমান চাব আপুনি চব দেখিব যে এনেকুৱা চব চেচ, এইবোৰ পাত্ৰ এনেকৈ পৰি আছে। এটা ভাল হৈছে আমাৰ, এইবোৰ বাৰু দানাৰ অৱস্থা নহয়, এইবোৰ আপোনাৰ এতিয়া যিটো পোৱালি থাকোঁতে টু আছিলে, এইটোবোৰ মানে বেপাৰী এনেকৈ থৈ গৈছিলে যোৱাকালি সকলো। তাৰপাছত দিন বেয়া, গোবৰখিনিও বেয়া হৈ গ'ল, এতিয়া নিয়ে নে নিনিয়ে নাজানো। গোবৰবিলাকো এনেকৈ এনেকৈ জেগাই জেগাই পৰি আছে চব। এইফালে পথাৰৰ পৰা যিটো হাৱা আহিছিল মানে সম্পূৰ্ণ ফাৰ্মখনত পাইছিলে, আৰু এইবোৰ লাইন চেন কি হয় পিছত গম পাব। এতিয়া লাইনৰ কথাটো গমেই নাপাওঁ, কাৰণ ইয়াত লাইন নায়েই, লাইন কেনেকৈ থাকিব ইমান বতাহ। এতিয়া মনটো বহুত বেয়া, যোৱা ৰাতিৰ পৰা ভালকৈ কাৰো টোপনি নাই, বহুত বেয়া মনটো। চাওক পুৰণা অলপ বেলেগ আছিল, দুই তিনি বছৰ ভাড়াখন চলিলেও বেলেগ কথা আছিল, মাত্ৰ এটা বেটছ কৰিছিলে মাত্ৰ, চব গ'ল। গাইছ ভিডিঅ'টো কি কৰিম, চৰকাৰৰ পৰা যদি কিবা সুবিধা দিয়ে দিব, গাঁওবুঢ়াই খবৰলৈ গৈছে, কি দিয়ে কি নিদিয়ে নাজানো বাৰু। এইবোৰ ওপৰত বস্তু আছিলে কিবা কিবি, ইয়াৰে ফাৰ্মৰে বস্তু আছিলে, চব এইবোৰ ভিজি ভিজি চব গ'ল। বৰষুণো ইমান ডাঙৰ বৰষুণ, বতাহ পাইছোঁ পাই নাই। আৰু এইকেইখন ফেন আছিল, ফেনকেইখনো গোটেই পানী পৰি দিয়া হৈ গৈছে, এতিয়া সেইটো ফেনকেইখন নচলিব। ফেনকেইখন আনিব আপোনাৰ ভালকৈ 10 দিনো হোৱা নাই কিজানি, ধ্বংস হৈ গ'ল। গাইছ ভিডিঅ'টো আৰু ইয়াতকৈ দীঘল নকৰোঁ, কাৰণ মনো ভাল নাই, কি দেখাম আৰু, চব লৈ গ'ল কাল ধুমুৱাই, আৰু দেখাব লগা বিশেষ নাই। বহুত টকা খৰচ হৈছিলে এই ফাৰ্মখন কৰোঁতে, বহুত টকা খৰচ হৈছিলে। যিসকল ব্যক্তি মানে যিসকল ব্যক্তিৰ ফাৰ্ম আছে হয়তো তেখেতসকলে বুজিব, সকলো নুবুজিব, তেখেতসকলে বুজি পাব যিসকলে এই ব্যৱসায়ত জড়িত হৈ আছে। আৰু কি কৰিম, এতিয়াতো আমি কৰিব পৰা একো উপায় নাই, আকৌ নতুন কৰিব লাগিব, আৰু নতুনকৈ পোৱালি দি আনিব লাগিব, যিহেতু বহুত টকা খৰচ হৈছে ইয়াৰ লগতে, গোটেইখিনি টকা আহিব লাগিব। আৰু এটা বেটছ গৈছিল মাত্ৰ, ভিডিঅ' চালে আপোনালোকে গমেই পাব। বাকী ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ।